হল আপনি যতে ট্রাভেল করুক প্রথমে বোটখনত আপোনাৰ কাৰণে লাইফ জ্যাকেটটো আছে না এটো আপনি নিশ্চিত কৰিব মিনিমাম নহয় আমি এজন টুৰিষ্ট পালে আমি এজন লৈ যাম ব্ৰেঞ্জাৰ ষ্টার্ট আৰু মোৰ লগত আছে দীপক দাস একদম ওম বোট হাউস তেওঁলোকৰ টুৰিজিমৰ কৰি আছে মাছৰ কৰি আছে সকলোৱে গম পায় আৰু খুব ধুনীয়া এখন বোটখন হাউস বোট আৰু ইয়াতে আমি আজি নাথাকো বাৰু বাট আপোনালোকক দেখাম ইয়াত কেনেকৈ কি কৰিছে ধুনীয়া এখন হাউস বোট বাহ ইয়াতে ৰেষ্টুৰেণ্ট চাৰ্ভিছটো থাকে ন পিছত হেৰি একচুৱেলি আমি এনেকৈ নৰ্মেল ৰেষ্টুৰেণ্ট নকৰোঁ যিকেইজন গেষ্ট আগত বুক কৰে তেওঁলোকৰ কাৰণে আমি ৰেডি কৰোঁ ভিতৰত আৰু দীপক দা দেখক কত কি কি আছে একদম এইটো হল থাকিব পাৰে ন ইয়াতে ইয়াতে কেইজন দুজন ফেমিলি এটা ফেমিলি ৰুম কিমানটা ৰুম আছে আপোনাৰ টোটেল আমাৰ ছটা ৰুম আছে ছটা ৰুম মানে ছটা যদি ফেমিলি আহে গোটেই বোটখন আপুনি ছটা ফেমিলি থাকিব পাৰিব আৰু ইয়াতকৈ যদি বেছি হয় আমাৰ ওপৰত টেণ্টৰ সুবিধা আছে ওপৰ টেণ্ট আৰু টয়লেট বাথৰুম সব ইয়াতে এইফালে আছে আৰু এইবিলাক লাইফ জেকেট আছে ন এইফালে টয়লেট আছে গ্ৰীজাৰ চিজাৰ সব লাগি আছে আৰু এচিটো দৰকাৰ নহয় খুলি দিলে আছে ব্ৰহ্মপুত্ৰৰ মাজত আৰু এইবিলাক এতিয়া ছিজন আপোনাৰ নৱেম্বৰ মানৰ পৰা আৰম্ভ হ'ব এতিয়া আপোনালোকৰ কিমানমান ৰেঞ্জত পৰে মানে যদি নাইষ্টে আপুনি ইয়াত কৰে তো পাৰ ফেমিলি আপোনাৰ 6000 পেকেজ থাকে পাৰ ফেমিলি এতিয়া ধৰি লওক ছটা ফেমিলি যদি আহে একেলগে খোৱা বোৱা সকলো ইনক্লুডেড ইয়াত ছিংগল ফেমিলি হয় ধৰক হাজবেণ্ড ৱাইফ বাচ্চা আমি এটা ৰুম লৈও আমি টুৰ ট্ৰেভেল কৰোঁ ছিংগল ৰুম লৈও যাব পাৰে জাহাজখন যাব মানে এখনত আপুনি কিমান মানুহ যাব পাৰে টোটেল এইটো হৈ গ'ল আপোনাৰ ডাইনিং স্পেচ ইয়াতে মানে ঘূৰি ফুৰিলে মানে ইয়াতে খোৱা বোৱা আপুনি ব্যৱস্থাখিনি কৰি দিয়ে যদি ইয়াত বনোৱাৰ ব্যৱস্থা নকৰে ঘৰৰ পৰা আনি ব্যৱস্থা কৰি দিয়ে ঘৰতে আৰু এইখিনি এৰিয়া আপোনাৰ তাতে বহিব পাৰে খাব পাৰে এতিয়াতো কাম চলাই আছে ইয়াৰ পৰা বঢ়িয়া ভিউ এইটো কি মজা ভিউ এখন ব্ৰহ্মপুত্ৰৰ মাজত কি ধুনীয়া লাগিব এখন নাৱত ৱাও এইবিলাক চাগে পুৰা লাইটিং গোটেই ৱাইৰিঙৰ কাম চলি আছে এইবিলাক চব লাইটিং হ'ব গোটেইখিনি ইয়াৰ ওপৰত বহি ধুনীয়াকৈ মানুহে মানে খাব পাৰে আৰু সেইটো ইঞ্জিন সেইটো ই নহয় সেইটো ষ্টিয়াৰিং ৰুম তাৰ পৰা কণ্ট্ৰল হয় আৰু এখন বটত টোটেল দুটা ইঞ্জিন আছে দুটা মেইন ইঞ্জিন আমাক গভৰ্ণমেণ্টৰ ফালৰ পৰা দিছে হয় নতুন ইঞ্জিন এইকেইটা ন নতুন ইঞ্জিন আৰু লাইফ জেকেট যিখিনি আপোনাৰ মানে যিটো ধৰি লওক আপোনাৰ ছেফটি যিখিনি প্ৰিকশ্যন এতিয়া যিটো এইবিলাকতো বহুত ইছ্যু আছে ইয়াতে আপোনালোকৰ লাইফ জেকেট মেইন হ'ল বোটত হ'ল আপুনি যতে ট্ৰেভেল কৰক প্ৰথমে বোটখনত আপোনাৰ কাৰণে লাইফ জেকেটটো আছে না এইটো আপুনি নিশ্চিত কৰিব আৰু বহুত বটনে ক'ব অঁ আছে দাদাটো নহয় আপোনাৰ হাতৰ ওচৰত বা আপোনাক পিন্ধাই দিব ক'ব সেইটো আমি কৰোঁ অহাৰ লগে লগে আমি লাইফ জেকেটটো পিন্ধাই দিওঁ প্ৰভাইড কৰি দিয়ে বাকী ফায়াৰ এক্সটিংগুইচ থাকে আপোনালোকে যেতিয়া ৰাতি এটা লৈ যায় লৈ গৈ পিনি ধৰি লওক সেই বালিচৰ তাত লৈ গ'ল বোটখন ৰাতি নিনো আমি ছানছেট হোৱাৰ আগে আগে আমি সেই আমাৰ গন্তব্য স্থানটো যেতিয়া আমি পাওঁ সেইকাৰণে আমি ছানছেট হোৱাৰ আগত আপুনি আহিব লাগে যদি আপুনি নাইষ্টে ঠিক আছে তাত পাই লৈ আপোনালোকেতো কিনাৰত ৰখাই দিয়ে বোটখন ব্ৰহ্মপুত্ৰৰ মাজতে ৰাখে নে কিনাৰত ৰাখে এখন য'ত বালিচা পৰি আছে আমি তাত ভাল এংকাৰ কৰি দিৱালী এই বম চম ফুটালে অলপ ডিষ্টাৰ্ব আমাৰো হয় লগতে চৰাইখিনি হয় আৰু বিশেষকৈ নেশ্যনেল পাৰ্ক আপুনি আহিছে
দীপক লৈ যাব বাৰু ধুনীয়া অলপ দেৰিকৈ গৈ নি গোটেইখিনি ঘূৰি আছোঁ আৰু আপোনাৰ কেনেকৈ ফুৰিবলৈ কেইখন বোট আছে আমাৰ আমাৰ আণ্ডাৰ ট'টেল দহখন বোট আছে কিমান লয় ডাঙৰ হাউচ বোট আছে আমাৰ তিনিখন বাকী ৰেস্কিউ বোট দুখন বাকী আমাৰ নৰ্মেল বোট আছে কিমান লয় এখন বোটত গ'লে ইয়াত বেলেগ বেলেগ আমি পেকেজ কিনি আপুনি কিমান সময় আছে আপোনাৰ সেইমতে আমি এটা প্লেন আপোনাক পেকেজ হিচাপে আমি বনাই দিওঁ ধৰক আজিকালি গোটেই দিনে সময় কাৰো নাই হয়তো আপোনাৰ দুই ঘণ্টা তিনি ঘণ্টা বা চাৰি ঘণ্টা এনেকৈ যাৰ যাৰ পেকেজ আছে বনাই দিওঁ এটা টুৰ হয় এইটো থ্ৰী আৱাৰ্ছৰ টুৰ হয় ইয়াত লাঞ্চ আৰু স্নেক্সটো ইনক্লুড থাকিব এইটো 1500 লয় পাৰ পাৰ্চন ইয়াতকৈ কমৰ আছে 300 টুৰ কৰিব পাৰে আপুনি পাৰ পাৰ্চন 300 300 চবে 1500 গ'লে অলপ বেছি কৰোণাৰ পিছত ফাইনেঞ্চিয়েলি চবেই অলপ উইক হৈ আছে তো আমি এনেকৈ এটা পেকেজ ৰাখিছোঁ যাতে চবে আহিব পাৰে 300 পেকেজত আপোনাৰ চাহ এটা এখন দিয়া হ'ব আৰু এক ঘণ্টাৰ টুৰ হ'ব যিহেতু 300 টকাত আপুনি ক'লে এজন মানুহ আহিছে 300 টকাত মই অকলে আহিলোঁ আপুনি মোক লৈ যাব কেনেকৈ তেলটো পৰিছে আপোনাৰ তেল এটা পৰিব এখন যাওঁতে পৰিছে কিন্তু আমি যিহেতু গভৰ্ণমেণ্টে আমাক ফ্ৰী ইঞ্জিন দিছে গভৰ্ণমেণ্টে আমাক ফ্ৰী ইঞ্জিন দিছে তাৰমানে আমাক ৰাইজৰ সেৱা কৰিবলৈ দিছে তেলৰ পইচাটো গভৰ্ণমেণ্টে যি ইঞ্জিন দিছে তেলো কম খায় তো 300 টকাত যদি আমি দিনত 5টামান ট্ৰিপ মাৰিব পাৰোঁ আমাৰ মোটামুটি ভালেই আৰ্নিং যিহেতু ইঞ্জিনটো আমি ফ্ৰী পাইছোঁ যোনটো ইঞ্জিনৰ ভেলু আপোনাৰ কমেও 10 লাখ টকা গভৰ্ণমেণ্টে আমাক ফ্ৰী দিছে আমিতো ৰাজ্যক ডিছকাউণ্ট কৰিব লাগিব য'ত আমি আগত 1000 ৰুপিজ লৈছোঁ মানে আপোনালোকে যেতিয়া ইঞ্জিন পোৱাৰ আগতে ফ্ৰী ইঞ্জিন পোৱাৰ আগতে আপোনালোকে 1000 ৰুপিজ লৈছিলে পাৰ পাৰ্চন এতিয়া 300 মানে সঁচাকৈ মানে আহিব পাৰে মানুহ অকল ইনভেষ্টমেণ্টটো হৈছে আমাক ডিজেলটোহে ইনভেষ্টমেণ্ট হৈছে ডিজেলটো ৰিপেয়াৰিং চিপেয়াৰিং এইখিনি বনোৱা মেইনটেনেন্স হৈছে আৰু এইখনত আপোনাৰ চ'লাৰ আছে ন এইখন চ'লাৰ আছে চ'লাৰ দিয়ে কাৰণে ডিজি আছে ডিজি আছে আপোনাৰ ন আপোনালোকে সকলোৱে আহিব নৱেম্বৰৰ পৰা আৰম্ভ হ'ব ন নৱেম্বৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব একদম সকলোৱে আহিব একদম মজা লাগিব মানে গোটেই দিনটোৰ কাৰণে 300 টকা আৰামছে ফুৰিবলৈ আহিব পাৰে আপোনালোকে আৰু চাওক না ব্ৰহ্মপুত্ৰৰ ভিউ এয়া কি ধুনীয়া ভিউ ব্ৰহ্মপুত্ৰ এতিয়া এনেকুৱা হৈছে আৰু তাৰপিছত বালিচৰ গোটেই ওলাই যাব কিছু বঢ়িয়া হ'ব এইবিলাক ভিউ এইখন এতিয়া জাষ্ট আহি পালে ফুৰিব ধুনীয়াকৈ ৰখাই দিছোঁ এইখন কেইটা বজাত গৈছিলে এইখন তেওঁলোকে এক ঘণ্টাৰ টুৰত 300 মই যে আপোনাক কৈছিলোঁ তেওঁলোক সেইটো টুৰত গৈছিল 300 অলপ কম আছে পাৰ পাৰ্চন 300 যিমানজন আপোনাৰ কিমানজন হ'লে মিনিমাম হ'লে নিয়ে মিনিমাম নহয় আমি এজন টুৰিষ্ট পালে আমি এজন লৈ যাওঁ এজন নহ'লে এজন লৈ যাব এইটো কিন্তু মজাৰ কথা ক'লে দেই আপুনি মানে কোনোবা ধৰি লওক দুজন আহে দুজন আহিলে 300-600 টকা দি এক ঘণ্টাৰ কাৰণে ফুৰি আহিব পাৰিব চিংগল আহিলে 300 টকা দি লৈ যাওঁ চিংগল আহিলে 300 টকা দি লৈ যাব এইটো কিন্তু সঁচাকৈ ভাল কৰিছে কি আমি টুৰিষ্ট স্পটত মেইন হ'ব টুৰিষ্টৰ ছেটিছফেকশ্যনটো আৰু তেওঁলোকৰ টাইমিংটো আমি চাব লাগিব টুৰিষ্টৰ টাইমৰ ভেলু আছে আমি ধৰক গোটেই দিন বহি থাকিলে একো নহয় কিন্তু আপোনালোকৰ টাইমৰ অলপ যথেষ্ট ভেলু আছে সেইকাৰণে আমি ৱেইট নকৰোঁ পোৱাৰ খুব বেছি 1-2 মিনিট দেৰি হ'ব পাৰে তাৰপৰা আমি বোটখন চেক কৰিবলৈ আছোঁ আমি লৈ যাওঁ একদম চাব গৈ আছোঁ ৰিভাৰ ডলফিন যিটো আমাৰ ব্ৰহ্মপুত্ৰত বিখ্যাত ৰিভাৰ ডলফিন ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক আছে সেইফালে ন সেইফালে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক আৰু এইটো হ'ল গুইজান ঘাট এইখন মোৰ গাড়ীখন এইখন তাত থৈছোঁ আৰু ইয়াৰ পৰা আমি গৈছোঁ সেইফালে আপোনাৰ আছে ৰিভাৰ ডলফিনৰ পইণ্টটো তাত আছে মানে থাকে নৰ্মেলি কিন্তু কেতিয়াবা নাপায় ন আৰু এইফালে কি গাঁও আছে বুলি ক'লে এৰাহুতি গাঁও আছে আৰু এইখন হ'ল আপোনাৰ ব্ৰহ্মপুত্ৰৰ ট্ৰিবিউটৰী হয় ডিব্ৰু নৈ ব্ৰহ্মপুত্ৰখন সিপাৰে আছে আৰু কেনেকুৱা লাগিছে ফিলিং মজা ভয় লাগিছে নাই লগা এইফালে ৰুহি তাৰপিছত এইফালে আমাৰ দুজন একদম টিপ টপ বহি লৈছে ধুনীয়াকৈ বহি লৈ ফিল লৈ আছে এইটো ডুৱেল ইঞ্জিন আছে ইয়াত 10 লাখ টকা ইঞ্জিন গভৰ্ণমেণ্টে দিছে মানে এইটো এইফালে কাটিলে এইফালে যায় দুটাই কাটিলে ওল্টা যায় ন নাও চলোৱা আজি এক্সপিৰিয়েঞ্চ ইঞ্জিন ইয়াত থকাৰ জেগা ইয়াত মই নাও চলালোঁ এইফালে কাটিলে এইফালে এইফালে কাটিলে এইফালে যায় ৰিভাৰ ডলফিন দেখা নাপালোঁ যদিও আহি খুব ভাল লাগিলে বঢ়িয়া লাগিলে ওম বহুত হাউচৰ দীপক দাসলৈ খুব ধন্যবাদ এশেষ ধন্যবাদ তেওঁ মতাৰ বাবে গৈ একদম বঢ়িয়া লাগিলে এটা ফিলিং আৰু আপোনালোকেও আহিলে যোগাযোগ কৰি ল'ব ধন্যবাদ